নারীর উপর থোৱা অত্যাচাৰৰ বিৰুদ্ধে জাগি উঠিল শিৱসাগৰৰ জনতা। শিৱসাগৰৰ জনতাক ধন্যবাদ মুখ্যমন্ত্ৰীৰ। শিৱসাগৰৰ ৰাইজেও এগৰাকী ছোৱালীৰ হৈ মাত মতাৰ বাবে তেওঁলোকক মই ধন্যবাদ জনাওঁ। নারীর উপর অত্যাচার হলে ময়ো ক্ষমা খুঁজবলৈ কুণ্ঠাবোধ নকৰো। ছোৱালী এগৰাকীক ন্যায় দিবৰ কাৰণে অসমৰ মুখ্যমন্ত্ৰীও যদি আঠুকাৰী কবাত ক্ষমা খুঁজিব লাগে, এই কাম কৰোঁতে আমি কুণ্ঠাবোধ কৰিব নালাগে। কিন্তু ৰাজ্যৰ আন প্ৰান্তত চলিছে খিলঞ্জীয়া জীয়ৰী বোৱাৰীৰ ওপৰত আক্ৰমণ। নামনি আৰু মধ্য অসমত হোৱা ঘটনাক লৈ নিমাতকীয় দল সংগঠন। ফেসবুক লাইভত মুখ্যমন্ত্রী দাঙি ধরলে খিলঞ্জীয়াৰ ওপৰত হোৱা নির্যাতনের ভয়ঙ্কর ছবি। নামনি অসম আৰু মধ্য অসমত আমাৰ জীয়ৰী বোৱাৰীৰ ওপৰত কৰবাত যেন অত্যাচাৰ বাঢ়িছে। যেতিয়া নারীর ওপৰত অত্যাচাৰ চলায় আমি সকলোৱে গৰজি উঠিব। শিৱসাগৰৰ ৰাইজে আমাক এটা উদাহৰণ দেখুৱা, কিন্তু বাকী অঞ্চলত আমি গৰজি উঠা নাই। নারীর ওপৰত অত্যাচাৰ চলোৱা কোন এইসকল? ষ্টুডিঅ'ত এই বিষয়ে পুংখানুপুংখ বিশ্লেষণ। জ্যোতিদীপ বৈশ্যৰ সৈতে অগ্নিপথ। আজিৰ 7:55 মিনিটত লাইভ।